দর্শক ফুটপাথৰ কাষে কাষে ইমান ধুনীয়া হনুমান মন্দিৰ পাৰ্কৰ দৃশ্য দেখাইছে। ফুটপাথৰ কাষে আছে বহুত ধুনীয়া ধুনীয়া ফুল লগোৱা হৈছে আৰু হনুমান মন্দিৰৰ এয়া চাওক ইমান সুন্দৰ চৰাই দৰে সকলো গছ গছনিৰ ওপৰত যিদৰে চৰাই আছে সেইদৰে ফুলৰ ওপৰতো সুন্দৰ মৌমাখি ঘূৰি আছে। বহুত ধুনীয়া ধুনীয়া ফুলেৰে সজোৱা হৈছে এই পাৰ্কখন, গছ গছনি ফুল, ফুটপাথৰ কাষে কাষে সুন্দৰ সুন্দৰ ফুল, ধুনীয়া ধুনীয়া ফুল। আৰু এয়া আমাৰ হনুমান মন্দিৰ, তাত বহুত ধুনীয়া সেই মন্দিৰটো বনোৱা হৈছে। গণেশ মন্দিৰ